ৰাধে ৰাধে। পৃথিৱীৰ কোনো লোককে ভগৱানে সমান সুখ অৰ্পণ কেতিয়াও কৰি দিয়া নাই। কুঁহিয়াৰক যদি সোৱাদ দিছে কিন্তু তাৰ ফলটো দিয়া নাই। সোণক যদি উজ্জ্বলতাটো দিছে তাৰ কিন্তু সুগন্ধিটো দিয়া নাই। আৰু সেই সুগন্ধি যদি চন্দন গছডালক দিছে তেনেহলে সেই চন্দন গছডালৰ কিন্তু ফল দিয়া নাই। সাগৰক যদি বিশালতা কৰি দিছে তেতিয়াহলে সেই বিশাল সাগৰৰ পানীৰ কিবা সোৱাদ আছে জানো? কেতিয়াও নাই। আমাৰ কোনোটো বস্তুৱেই সমানে কৰি দিয়া নাই। কৰবাত নহয় কৰবাত কিবা এটা দুখ সকলোৰে থাকে। যেনেদৰে পদুম ফুলৰ পবিত্ৰতাটো আছে, কিন্তু সেই পবিত্ৰ ফুলটো ক'ত ফুলে জানেনে? বোকাত ফুলে। সূৰ্যক যদি পোহৰ দিছে সূৰ্যৰ জানো সেই শীতলতাটো আমি অনুভৱ কৰিব পাৰো? ঠিক তেনেদৰে জোনটোক শীতলতা দিছে কিন্তু জোনৰ সেই শীতলতাটোৱে আমাক পোহৰ বিলাব নোৱাৰে। আৰু এই সকলোবিলাক ভগৱানে জানি বুজি ইচ্ছাই আমাক জাপি দিছে। কাৰণ যেতিয়া এজন লোক বা এটা প্ৰাণী সম্পূৰ্ণ ৰূপে সুখত থাকে তেতিয়াহলে তেওঁক আমি স্মৰণ কৰিবলৈ পাহৰি যাম। সেই কথাটো নিৰ্ভৰ কৰিয়ে বা সেই কথাটোৰ ওপৰত গুৰুত্ব আৰোপ কৰিয়ে কোনো লোককে সমানে ধন, টকা, পইচা, সুখ, সমৃদ্ধি, ৰোগ এই সকলোবিলাক বিভিন্ন ধৰণৰ মানুহক বিভিন্ন ধৰণে তেওঁক দিছে অৰ্থাৎ অৰ্পণ কৰিছে। যদি কোনো এজন লোক ধনী হয় তেতিয়াহলে তেওঁ বেমাৰ দিছে। যদি কোনো এজন লোক বেমাৰী হয় তেতিয়াহলে সেই লোকজনক আকৌ ধন দিছে। যদি কোনো লোকজন নিৰোগী হয় তেতিয়াহলে তেওঁ আকৌ টকা পইচাৰ অসুবিধাত পেলাইছে। গতিকে এই সমস্ত সুখ বা যিখিনি আমাৰ এজন মানুহৰ জীৱনত যিখিনি আমাক সুখ লাগে সেই সুখখিনি কিন্তু সম্পূৰ্ণৰূপে ভগৱানে কেতিয়াও নিদিয়ে। গতিকে আমি বিচৰাটো ভুল। আৰু আমি যিখিনি আমাক তেওঁ অৰ্পণ কৰিছে সেইখিনি লৈ আমি সন্তুষ্ট থকাটো অতিকে জৰুৰী। বহুত বেছি বিচাৰিবলৈ গলে যদি আমাৰ বিপদৰ সন্মুখীন হয় তেনেহলে সেই বিপদত আমি পৰি ককবকাই থকাতকৈ যিখিনি পাইছো তাতে আমি সন্তুষ্ট থাকিলে জীৱনটো আমাৰ মধুৰ হয়। কাৰণ জীৱন সঁচাকেই মধুৰ, জীৱন সঁচাকেই সুখী। গতিকে সেই সুখ আৰু মধুৰ কৰা দায়িত্বটো আমাৰ নিজৰ হাততে থাকে। আমি নিজেই মধুৰ কৰিব পাৰিম আৰু আমি নিজেই আমাৰ জীৱনটো বেয়া ঠাইলৈকে বা বেয়া দিশলৈ গতি কৰিব পাৰিম। যিহেতুকে সকলোবিলাক আমাৰ হাততে আছে গতিকে আমি বেয়া দিশলৈ যোৱাতকে আমি যেনেধৰণে পাইছো যি পাইছো তাকে লৈ যদি আমি সন্তুষ্ট হৈ থাকো তেতিয়াহলে জীৱন আমাৰ ধুনীয়া হৈ পৰিব। এই সুমধুৰ জীৱনটো আমি সকলোৱে ধুনীয়াকে উপভোগ কৰিব পাৰিম। জয় শ্ৰীৰাম, জয় হনুমান।